শ্রীমন্ত শঙ্করদেব সংঘৰ যুৱ সংগঠন কেন্দ্রীয় সেৱা বাহিনীৰ উদ্যোগত ঢকুৱাখানা জিলা শাখাৰ ব্যৱস্থাপনাত অহা 6 আগষ্ট তাৰিখে অনুষ্ঠিত হ'ব কেন্দ্রীয় সেৱা বাহিনীৰ প্ৰতিষ্ঠাপক প্ৰাক্তন পদাধিকাৰ প্ৰয়াত কৰোণাক্ৰান্ত কলিতা বাপৰ স্মাৰক বক্তৃতানুষ্ঠান। সেই উদ্দেশ্যে ঢকুৱাখানা জিলা শাখাৰ নামঘৰত জিলা শাখাৰ সভাপতি পূৰ্ণানন্দ গগৈ বাপৰ সভাপতিত্বত জিলা শাখাৰ সম্পাদক পুতুল শইকীয়া বাপে আগধৰা সভাখনে কেন্দ্রীয় সেৱা বাহিনীৰ মুখ্য অধিনায়ক সঞ্জীৱ বৰাৰ নেতৃত্বত এখন শক্তিশালী আদৰণি সমিতি যোৱা 27 মে তাৰিখে অনুষ্ঠিত হয়। আনহাতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ আদৰ্শ শিৰোগত কৰি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যুৱ সংগঠন কেন্দ্ৰীয় সেৱা বাহিনীয়ে 1997 চনৰ জন্মলগ্নৰ পৰা এক সুদীৰ্ঘ আৰু সফল পৰিক্ৰমা অতিক্ৰম কৰিছে। এই পৰিক্ৰমাত কেন্দ্ৰীয় সেৱা বাহিনীয়ে গুৰুজনাৰ আদৰ্শৰ প্ৰসাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিভিন্ন কাৰ্যসূচীৰ সফল ৰূপায়ণৰ লগতে অসমৰ সমাজ জীৱনৰ লগত জড়িত অৰাজনৈতিক প্ৰতিটো দিশত সক্ৰিয় অংশগ্ৰহণ আৰু দুৰ্যোগময় পৰিস্থিতিত সহায়ৰ হাত আগবঢ়াই সেৱা ধৰ্ম পালন কৰি আহিছে। সুদীৰ্ঘ 26 বছৰ অতিক্ৰম কৰা কেন্দ্ৰীয় সেৱা বাহিনীৰ প্ৰতিষ্ঠা দিৱস প্ৰতি বছৰে অসমৰ বিভিন্ন অঞ্চলত উলহ মালহেৰে আয়োজন কৰি অহা হৈছে। এই বৰ্ষও এই ধাৰা অব্যাহত ৰাখি সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ মাজুলীত কেন্দ্ৰীয় সেৱা বাহিনীৰ প্ৰতিষ্ঠা দিৱস ভাগি অহা ইংৰাজী 7 আৰু 8 অক্টোবৰ 2023 তাৰিখে দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব। সেই উদ্দেশ্যে 28 মে গড়মূৰস্থিত শ্ৰী শ্ৰী মাধৱদেৱ কৃষ্টি কেন্দ্ৰত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ উপ পদাধিকাৰ চক্ৰধৰ সোণোৱাল বাপৰ সভাপতিত্বত এখন বিশাল ৰাজহুৱা সভা অনুষ্ঠিত হৈ যায়। যুটীয়া সম্পাদক দেৱাঞ্জন বৰা বাপে উদ্বোধন কৰা সভাখনে যুটীয়া সম্পাদক দিলীপ বৰা, প্ৰচাৰ শাখাৰ সভাপতি টংকেশ্বৰ গোহাঁই, কেন্দ্ৰীয় সেৱা বাহিনীৰ মুখ্য অধিনায়ক সঞ্জীৱ বৰা, কেন্দ্ৰীয় সেৱা বাহিনীৰ প্ৰাক্তন সচিব তথা বৰ্তমানৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যুৱ আলোচনী ডেকাগিৰি সম্পাদক অচ্যুত কৃষ্ণ কলিতা, উপ মুখ্য অধিনায়ক মুনীন্দ্ৰ মালাক, সংস্কৃতি উপসচিব বিতুপন শইকীয়া, প্ৰচাৰ উপসচিব ৰবীন দাস, শৰণ সদস্য নবীন বৰা, মূলৰ সদস্য ডক্টৰ নবীন চন্দ্ৰ বৰা, পূৰ্ণকান্ত পেগু, বলোৰাম দত্ত বাপ, কেন্দ্ৰীয় সেৱা বাহিনীৰ মনোনীত সদস্য অসীমজ্যোতি বুঢ়াগোহাঁই, ডিব্ৰুগড় মণ্ডলৰ মাণ্ডলিক সমন্বয়ক হিৰণ্য কোঁৱৰ, জোনাই জিলা শাখাৰ কেন্দ্ৰীয় সদস্য পাৰ্থ বৰা, তিনিচুকীয়া জিলা শাখাৰ জিলাধিনায়ক ৰাজীৱ গগৈ বাপ, ডিব্ৰুগড় জিলা শাখাৰ প্ৰাক্তন কেন্দ্ৰীয় সদস্য হেমন্ত তাঁতী, ৰঙিয়া জিলা শাখাৰ সেৱক অপূৰ্ব ৰাজবংশী বাপ, গড়মূৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া বিনোদ কলিতা, এম এম কেৰ কেন্দ্ৰীয় সমিতিৰ ৰাজীৱ পেগু বাপ, টি এম পি কেৰ মাজুলী জিলা সমিতিৰ সভাপতি টুটু পাংগিং বাপ প্ৰমুখ্যে বিভিন্ন দল সংগঠন আৰু শুভাকাংক্ষী ৰাইজৰ উপস্থিতি আৰু সহায় সহযোগিতাৰে এখন শক্তিশালী আদৰণি সমিতি গঠন কৰা হয়। নিউজ এক্স ৰিপৰ্ট, নিউজ দ্য আছাম।